হ্যালো অ্যান্ড ওয়েলকাম ব্যাক টু স্টাডি সার্কল ইউটিউব চ্যানেল। আমি ডিব্রুগড় ইউনিভার্সিটি 2018 বেড এন্ট্রেন্সৰ কুৱেশ্যনটোৰ ওপৰত এখন ডিছকাছ কৰি আছিলোঁ। আমি ইতিমধ্যে তৃতীয়টো পাৰ্ট আপলোড কৰিছোঁ। আজি আমি এই কুৱেশ্যন পেপাৰখনৰ কুৱেশ্যন নম্বৰ 48ৰ পৰা আমি ডিছকাছ কৰিবলৈ গৈ আছোঁ। আৰু এই ভিডিঅ'ৰ শেষত আমি কিছুমান আপোনালোকৰ বাবে কিছুমান জেনেৰেল নলেজ, বেচিক জেনেৰেল নলেজৰ ওপৰত কিছুমান কুৱেশ্যন আগবঢ়াম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে হয়তো উপকৃত হ'ব পাৰিব। চ' বলক আজি কুৱেশ্যনসমূহ ডিছকাছ কৰোঁ। কুৱেশ্যন নম্বৰ 48, প্ৰমিলা গট মেৰিড 6 ইয়াৰ্ছ এগো, টুডে হাৰ এজ ইজ 1.4/4 টাইমছ অফ হাৰ এজ এট দ্য টাইম অফ মেৰিজ, হাৰ চানছ এজ ইজ 1/10 টাইমছ অফ হাৰ এজ, হাৰ চানছ এজ ইজ হোৱাট। চ' ইয়াতে প্ৰমিলা আৰু তেওঁৰ পুত্ৰৰ এটা বয়সৰ ৰিলেশ্যনশ্বিপ দিছে। চ' ইয়াৰ পৰা তেওঁৰ পুত্ৰৰ বয়স উলিয়াব লাগে। ইয়াতে প্ৰমিলাৰ এজ, বিয়াৰ সময়ত এজ ধৰা হৈছে 1 ইয়াৰ্ছ, গতিকে তেখেতৰ প্ৰেজেণ্ট এজ হ'ব 5/4 ইয়াৰ্ছ। ছবছৰ আগতে প্ৰমিলাৰ বয়স আছিল, যিহেতু আমি এক্স বুলি ধৰি লৈছোঁ, গতিকে এক্স ইকুৱেলটো 5x/4-x হ'ব। ইয়াৰ পৰা যদি আমি এক্সৰ ভেলুটো উলিয়াওঁ তেতিয়াহ'লে 24, এক্স ইকুৱেলটো 24। গতিকে এতিয়া প্ৰমিলাৰ ল'ৰাৰ বয়স হ'ব এই বৰ্তমান বয়সৰ 10^1, অৰ্থাৎ 1/10 × 5x/4। গতিকে ইয়াতে যদি এক্সৰ ভেলুটো পুট কৰা যায় তেতিয়াহ'লেতো এনচাৰ পোৱা যাব 3 ইয়াৰ্ছ, অৰ্থাৎ প্ৰমিলাৰ ল'ৰাৰ বয়স 3 ইয়াৰ্ছ উইল বি দ্য কাৰেক্ট এনচাৰ। লাগে কুৱেশ্যন নম্বৰ 49, 5% ইনকাম অফ এ ইজ ইকুৱেল টু দ্য 15% ইনকাম অফ বি, এণ্ড 10% ইনকাম অফ বি ইজ ইকুৱেল টু 20% ইনকাম অফ সি। ইফ ইনকাম অফ সি ইজ ৰুপিজ 2000, দেন টোটেল ইনকাম অফ এ বি এণ্ড সি ইজ ৱাট। চ' ইয়াতে 5% ইনকাম অফ এ ইজ এৰ 15% ইনকাম অফ বিৰ সমান হয়, তেনে ঠিক তেনেদৰে 10% ইনকাম অফ বিৰ সমান 20% ইনকাম অফ চিৰ সমান হয়। যদি চিৰ ইনকাম 2000 হয় তেতিয়াহ'লে তেওঁলোকৰ এ বি চিৰ টোটেল ইনকাম কিমান এইটো উলিয়াব কৈছে। ইয়াতে দি আছে চিৰ ইনকাম 2000 টকা, চিৰ ইনকামৰ 20% হ'ব তেতিয়াহ'লে 450 টকা, আৰু যিটো বিৰ ইনকামৰ 10%ৰ সমান হয় গতিকে বিৰ ইনকাম হ'ব 4000 টকা। আনহাতে বিৰ ইনকামৰ 15% হয় 600 টকা, আৰু যিটো এৰ ইনকামৰ 5%ৰ সমান হয় গতিকে এৰ ইনকাম হ'ব 12000 টকা। ইয়াৰ পৰা তেওঁলোক তিনিওজনৰ যদি ইনকামবোৰ যোগ কৰা হয় তেতিয়াহ'লে টোটেল ইনকাম হ'ব 2000 + 4000 + 12000, অৰ্থাৎ 18000 টকা ইহঁতৰ তেওঁলোকৰ টোটেল ইনকাম হ'ব। গতিকে 18000 ইয়াতে কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ 50, ফিল ইন দ্য ব্লেংক অফ দ্য ফলোয়িং চিৰিজ 2, 5, 9, 19, 37। দেচ ইয়াতে 2, 5, 9, 19, 37ৰ পিছৰ সংখ্যাটো কি হ'ব, এই চিৰিজটো যদি আমি সমাধান কৰোঁ তেতিয়াহ'লে আমি ইয়াৰ মান উলিয়াব পাৰিম। ইয়াতে আপোনালোকে দেখা পাব যে 2ৰ পৰা 5 হৈছে, এইটো 2 × 2 + 1 হৈছে, 5ৰ পৰা 9 হ'ল 5 × 2 + 2 - 1 হৈছে, 9ৰ পৰা 19 হ'ল 9 × 2 + 1 হৈছে, 19ৰ পৰা 37 হৈছে 19 × 2 - 1 হৈছে, ঠিক তেনেদৰে এবাৰ +1 - 1 হৈছে। 2ৰে মাল্টিপ্লাই কৰি যদি আমি এবাৰ +1 আৰু এবাৰ -1 কৰোঁ তেতিয়াহ'লে আমি নেক্সট এনচাৰটো বা নম্বৰটো পাই গৈ থাকোঁ। ঠিক তেনেদৰে এইবাৰ 37 × 2 হ'ব, তাৰপৰা 1+ হ'ব। ঠিক এইটো যদি ছল্ভ কৰা হয় তেতিয়াহ'লে এনচাৰ 75 পোৱা যাব, অৰ্থাৎ অপশ্যন চি উইল বি দ্য কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ 51, হোৱাট পাৰ্চেণ্ট অফ 1 kg ইজ 5 grams, 1 kg কিমান পাৰ্চেণ্ট 5 grams হয়? আমি জানো যে 1 kg মানে 1000 গ্ৰাম, অৰ্থাৎ 1000 গ্ৰামৰ কিমান পাৰ্চেণ্ট 5 গ্ৰামছৰ সমান হয়। ইয়াতে যদি চোৱা যায় যে এক্স পাৰ্চেণ্টেজ অফ 1000 গ্ৰাম ইকুৱেল টু 5 grams, আমি তেনেকৈ লিখিব পাৰোঁ। গতিকে যদি আমি ছল্ভ কৰি তেতিয়াহ'লে এনচাৰ কাৰেক্ট এনচাৰ পাওঁ 0.005%, অৰ্থাৎ অপশ্যন ডি কাৰেক্ট এনচাৰ হ'ব। কুৱেশ্যন নম্বৰ 52, 0.5% অফ 50 ইজ হোৱাট? আমি জানো যে 0.5% মানে 50% বুজোৱা হয়। এতিয়া 50% অফ 50 ইজ ইকুৱেল টু 25, এইটো খুব সহজ প্ৰশ্ন। 50% অফ 50 ইজ 25,
Question number 53. 18 boys can do a work in 24 days. In how many days 27 boys can do the same work? 18 জন লৰাই এটা কাম 24 দিনত সম্পন্ন কৰিব পাৰিলে 27 জন লৰাই কেইদিনত সম্পন্ন কৰিব পাৰিব? তো যদি আমি চোৱা যায় 18 জন লৰাই 24 দিনত সম্পন্ন কৰে, গতিকে এজন লৰাই সম্পন্ন কৰিব 18 পূৰণ 24 দিনত, 27 জন লৰাই সম্পন্ন কৰিব 18 পূৰণ 24 হৰণ 27, এতিয়া যদি আমি চল্ভ কৰি চাওঁ তো কাৰেক্ট এনচাৰ পাওঁ 16। আজিৰ জি কে পৰ্চনৰ কুৱেশ্যনসমূহ আমি ডিছকাছ কৰিব গৈছোঁ। কুৱেশ্যন নম্বৰ 1, দ্য জাংচন অফ ৰিভাৰ অলকানন্দা এণ্ড ভাগীৰথী ইজ নৌন এজ। যেতিয়া অলকানন্দা আৰু ভাগীৰথী দুখন নদী আহি লগ লাগে, সেই লগ লগা অংশ কি বুলি জনা যায়? ইয়াতে দেৱপ্ৰয়াগ বুলি জনা যায়। কুৱেশ্যন নম্বৰ 2, ইন হুইচ ডিষ্ট্ৰিক্ট দ্য ৰাইমনা নেশ্যনেল পাৰ্ক ইজ লোকেটেড। অসমত সদ্যঘোষিত এখন নতুন নেশ্যনেল পাৰ্ক হৈছে ৰাইমনা নেশ্যনেল পাৰ্ক, এইখন কোনখন জিলাত অৱস্থিত? উত্তৰটো হ'ব কোকৰাঝাৰ ডিষ্ট্ৰিক্ট। কুৱেশ্যন নম্বৰ 3, ইন হুইচ চিটি দি ৱেটলেণ্ডছ কনজাৰ্ভেশ্যন চেণ্টাৰ ইজ লোকেটেড। ভাৰতৰ কোনখন চহৰত ৱেটলেণ্ড কনজাৰ্ভেশ্যন চেণ্টাৰ আছে? ইয়াতে উত্তৰটো হ'ব চেন্নাই। কুৱেশ্যন নম্বৰ 4, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ NCTE? NCTEৰ সম্পূৰ্ণ নামটো কি? ইয়াৰে উত্তৰটো হ'ব নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন। কুৱেশ্যন নম্বৰ 5, ইন হুইচ ষ্টেট অফ ইণ্ডিয়া ৱৰ্ল্ডছ ফাৰ্ষ্ট জেনেটিকেলি মডিফাইড ৰাবাৰ প্লেণ্ট হেজ বিন প্লাণ্টেড? ভাৰতৰ কোনখন ৰাজ্যত বিশ্বৰ প্ৰথম জেনেটিকেলি মডিফাইড ৰাবাৰ প্লেণ্ট, ৰাবাৰ গছক ৰোপণ কৰা হৈছে? ইয়াৰে উত্তৰটো হ'ব অসম। কুৱেশ্যন নম্বৰ 6, দ্য অনলি ৰামচাৰ ছাইট অফ আছাম ইজ? অসমৰ একমাত্ৰ ৰামচাৰ ছাইটখন কি? ইয়াতে উত্তৰটো হ'ব দীপৰ বিল। লাভলীনা বৰগোহাঁই ৱান ব্ৰঞ্জ মেডেল ইন হুইচ গেম? লাভলীনা বৰগোহাঁই আমি সকলোৱে চিনি পাওঁ, অলিম্পিকত ব্ৰঞ্জ মেডেল লাভ কৰিছে। তেখেতে কোনটো খেলত এই পদক লাভ কৰিল? ইয়াৰ শুদ্ধটো হ'ব বক্সিং। সেইটো সকলোৱে জানে, কিন্তু ইয়াতে জানিবলগীয়া কথাটো হৈছে যে তেখেতে ৱেল্টাৰ এই ৱেইট কেটেগৰীত এই পদক লাভ কৰিছে। ৱেল্টাৰ ৱেইট কেটেগৰী হৈছে সেইটো কেটেগৰী য'ত আপ টু 67 কিলোগ্ৰাম ৱেইটৰ বক্সাৰসকলক খেলোৱা হয়। কুৱেশ্যন নম্বৰ 8, মীৰাবাই চানু এন অলিম্পিক মেডেলিষ্ট ফ্ৰম হুইচ ষ্টেট অফ ইণ্ডিয়া? মীৰাবাই চানু আমি সকলোৱে চিনি পাইছোঁ 2021 বৰ্ষত, 2020 বৰ্ষৰ অলিম্পিকত তেখেতে ভাৰতৰ হৈ প্ৰথমটো ৰূপৰ পদক সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল। তেখেত কোনখন ৰাজ্যৰ সুধিছে? ইয়াতে উত্তৰটো হ'ব মণিপুৰ। কুৱেশ্যন নম্বৰ 9, মিষ্টাৰ তৰুণ গগৈ ইজ এৱাৰ্ডেড বাই? তৰুণ গগৈ এইবাৰ কোনটো পদ্ম বঁটাৰে বিভূষিত কৰা হৈছে? ইয়াতে উত্তৰটো হ'ব পদ্মভূষণ বঁটাৰে বিভূষিত কৰা হৈছে। কুৱেশ্যন নম্বৰ 10, খেল ৰত্ন এৱাৰ্ড ইজ ৰিনেমড এজ? খেল ৰত্ন এৱাৰ্ড, যিটো ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড আছিল, এই ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ডক কি নামেৰে নতুনকৈ নামাকৰণ কৰা হৈছে? এই প্ৰশ্নটো আপোনালোকৰ বাবে ৰাখিছোঁ। আপোনালোকে প্ৰশ্নটোৰ উত্তৰ কমেণ্ট বক্সত দিব বুলি আশা কৰিলোঁ। ধন্যবাদ আজিলৈ, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।